ৰাজপুতৰ দিব বিচাৰিছে ডাঙৰ খবৰ ঘোষণা কৰা হল বহু চৰ্চিত আই পি এলৰ সময়সূচী কেতিয়াৰ পৰা আই পি এল অনুষ্ঠিত হ'ব কোনদিনা কাৰ সৈতে কি কি মেচ আছে এই মুহূৰ্তত সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিম ডাঙৰ খবৰ যিহেতু বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ ঘোষণা হ'ল ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ সময়সূচী 22 মাৰ্চৰ পৰা আৰম্ভ হ'ব আই পি এল মহাৰণ এইবাৰ চেন্নাইত অনুষ্ঠিত হ'ব আই পি এলৰ উদ্বোধনী মেচ 22 মাৰ্চত চেন্নাইৰ খেল আছে 23 মাৰ্চত মোহালি আৰু কলকাতাত অনুষ্ঠিত হ'ব খেল সমান্তৰালভাৱে 24 মাৰ্চত জয়পুৰ আৰু আহমেদাবাদত খেল অনুষ্ঠিত হ'ব 25 মাৰ্চত বাংগালোৰত খেল অনুষ্ঠিত হ'ব সমান্তৰালভাৱে 26 মাৰ্চত চেন্নাইত 27 মাৰ্চত হায়দৰাবাদত 28 মাৰ্চত জয়পুৰত খেল অনুষ্ঠিত হ'ব 29 মাৰ্চত বাংগালোৰত খেল অনুষ্ঠিত হ'ব ডাঙৰ খবৰ এই মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ 30 মাৰ্চত লক্ষ্ণৌত খেল অনুষ্ঠিত হ'ব আৰু 31 মাৰ্চত আহমেদাবাদত খেল অনুষ্ঠিত হ'ব বহু চৰ্চিত ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ সময়সূচী প্ৰকাশ কৰা হৈছে 1 এপ্ৰিলত মুম্বাইত 2 এপ্ৰিলত বাংগালোৰত খেল অনুষ্ঠিত হ'ব 3 এপ্ৰিলত ভিজাগত খেল অনুষ্ঠিত হ'ব 4 এপ্ৰিল আহমেদাবাদ সমান্তৰালভাৱে 5 এপ্ৰিল হায়দৰাবাদ 6 এপ্ৰিল জয়পুৰ 7 এপ্ৰিলত মুম্বাই আৰু লক্ষ্ণৌত খেল অনুষ্ঠিত হ'ব ডাঙৰ খবৰ মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ আৰু ঘোষণা কৰা হৈছে বহু চৰ্চিত ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ সময়সূচী এইবাৰ চেন্নাইত অনুষ্ঠিত হ'ব আই পি এলৰ উদ্বোধনী মেচ 22 মাৰ্চৰ পৰাই বহু চৰ্চিত আই পি এল মহাৰণৰ খেলসমূহ অনুষ্ঠিত হ'ব আৰু কাৰ সৈতে কাৰ কাৰ কোনদিনা খেল অনুষ্ঠিত হ'ব এই মুহূৰ্তত এখন বিশেষ তালিকা প্ৰস্তুত কৰিছে বিশেষ তালিকা প্ৰকাশ কৰিছে আই পি এলৰ তৰফৰ পৰা ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ তৰফৰ পৰা এই তালিকাখন এই মুহূৰ্তত আমি দেখুৱাৰ চেষ্টা কৰিছোঁ আমি পুনৰবাৰ তালিকাখন ফুল স্ক্ৰীন সহকাৰে দেখুৱাৰ চেষ্টা কৰিম কোনদিনা কাৰ খেল আছে আমি তালিকাখন এই মুহূৰ্তত ফুল ভিজুৱেল দেখুৱাৰ চেষ্টা কৰিম পুনৰবাৰ জনাইছিলোঁ ডাঙৰ খবৰ 22 মাৰ্চৰ পৰা আৰম্ভ হ'ব আই পি এল মহাৰণ আৰু আই পি এল মহাৰণৰ ইতিমধ্যে সময়সূচী প্ৰকাশ কৰা হৈছে কোনদিনা কাৰ সৈতে খেল আছে এই মুহূৰ্তত আমি সবিশেষ দেখুৱাই যোৱাৰ যিহেতু চেষ্টা কৰিছোঁ 22 মাৰ্চৰ পৰাই অনুষ্ঠিত হ'ব ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ আৰু 23 মাৰ্চত মোহালি আৰু কলকাতাত খেল অনুষ্ঠিত হ'ব 2024ৰ সময়সূচী আৰু এইবাৰ চেন্নাইত অনুষ্ঠিত হ'ব আই পি এল মহাৰণৰ উদ্বোধনী মেচ 22 মাৰ্চত চেন্নাইত অনুষ্ঠিত হ'ব খেল আৰু 23 মাৰ্চত মোহালি আৰু কলকাতাত খেল অনুষ্ঠিত হ'ব আমি পুনৰবাৰ ফুল প্লেট মাধ্যমত ডাঙৰ খবৰটো জনোৱাৰ চেষ্টা কৰিম বহু অপেক্ষাৰ অন্তত অৱশেষত ঘোষণা কৰা হ'ল ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ সময়সূচী 22 মাৰ্চৰ পৰাই আৰম্ভ হ'ব আই পি এল মহাৰণ এইবাৰ চেন্নাইত অনুষ্ঠিত হ'ব আই পি এলৰ উদ্বোধনী মেচ 22 মাৰ্চত চেন্নাইত অনুষ্ঠিত হ'ব খেল 23 মাৰ্চত মোহালি আৰু কলকাতাত খেল অনুষ্ঠিত হ'ব 24 মাৰ্চত জয়পুৰত আৰু আহমেদাবাদত খেল অনুষ্ঠিত হ'ব 25 মাৰ্চত বাংগালোৰ 26 মাৰ্চত চেন্নাইত খেল অনুষ্ঠিত হ'ব
আর 27 মার্চত হায়দরাবাদত সমান্তরালভাবে আমি 27 মার্চের তথ্য নগত দিয়ার চেষ্টা করছি 28 মার্চত জয়পুরত খেল অনুষ্ঠিত হবে জয়পুর 29 মার্চত বাঙ্গালুর 30 মার্চত লখনৌত খেল অনুষ্ঠিত হবে আর 31 মার্চত আহমেদাবাদত খেল অনুষ্ঠিত হবে এপ্রিলত সমান্তরালভাবে বাঙ্গালুরত খেল অনুষ্ঠিত হবে আমি এই মুহূর্তত আই পি এলর তথ্য দেওয়ার চেষ্টা করছি 3 এপ্রিলত ভিজাগত খেল অনুষ্ঠিত হবে আর অবশেষত বহু চর্চার অন্তত ঘোষণা করা হল আই পি এল মহারণর সময়সূচী আর এই সময়সূচীক এই মুহূর্তত আমি দেখাই যাওয়ার চেষ্টা করছি যেহেতু